নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোলৈকে বিশ্বকৰ্মা পূজাৰ ওলগ জনালোঁ। বিশ্বকৰ্মাক বিশ্বৰ নিৰ্মাতা আৰু দেৱতাসকলৰ খনিকৰ বুলি বিশ্বাস কৰা হয়। প্ৰতি বছৰে ভাদ মাহৰ সংক্ৰান্তি বা কন্যা সংক্ৰান্তিত এই উৎসৱ পালন কৰা হয়। বিশ্বকৰ্মা ভাৰতত দুটা ভিন্ন ৰূপত পূজা কৰা হয়। উত্তৰ ভাৰতত পালন কৰে ৰাজহংস বাহনত বহুৱাই বৃদ্ধ বিশ্বকৰ্মা ৰূপে, আৰু পূব ভাৰতত পালন কৰা হয় বিশ্বকৰ্মা দেৱক ডেকা ৰূপত আৰু হাতীৰ বাহনত বহুৱাই। এনেকৈয়ে দুটা ৰূপত আমাৰ ভাৰতবৰ্ষত বিশ্বকৰ্মা পূজা পালন কৰা হয়। এই বিশ্বকৰ্মা পূজা উপলক্ষে আজি আমি ঘৰত কৰা কিছু কাম, যিখিনি আমি সকলোৱে কৰে, আমাৰো কৰা হৈছে, সেইখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰিলে নিশ্চয় ভাল পাব। চাই থাকিব ভিডিঅ'টো শেষলৈকে, আৰু নতুন হ'লে ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব, লগতে বেল আইকনটোও টিপি দিব, আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে আজিৰ মোৰ দিনটো। আৰু আজি চব গাড়ী, চাইকেল, বাইক, ডাঙৰ চাইকেল চব ধোৱা হৈ যাব। আজি বিশ্বকৰ্মাৰ কাৰণে গোটেই বহুত ধুব লাগিব। সৰু সুৰাকে অলপ পূজা চিৰি চিচিৰি খাই শুলো অলপ। এতিয়া বহি লৈছোঁ ইয়াতে ছাতৰ ওপৰত। কিমান ধুনীয়া বতাহ দি আছে গছ, ইয়াতে বহি থাকিম এতিয়া গধূলিলৈকে। গধূলি আৰু চাহ খাম, সেয়াই আৰু নাই। ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ। আৰু এতিয়া মই ভিডিঅ'টো সামৰো বুলি ভাবিছোঁ। সেয়া পকপকত থৈছোঁ ইয়াতে, দেখিছেনে? আধুৱাই দি ধুনীয়া বতাহ। আৰু সকলোলৈ বিশ্বকৰ্মা পূজাৰ বহুত বহুত শুভেচ্ছা থাকিলে। ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ। যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব, আৰু বেল আইকনটো টিপি দিব। ঠিক আছে, তেতিয়াহ'লে আজিলৈ এৰো। অহাকালি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। বাই বাই।